আমাৰ পৰম পিতা পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণই আমাক কি কৈ গৈছিল আপোনালোকে জানেনে ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে সকলো সময়তে মানুহে নিজৰ কামনা আৰু ইচ্ছাবোৰৰ মাজত দুখ থকাটোৱেই হৈছে মানুহৰ দুখ কষ্টৰ প্ৰধান কাৰণ যদি মানুহে এইবোৰৰ পৰা মুক্ত হৈ নিজৰ কৰ্তব্য নিষ্ঠাৰে পালন কৰিব পাৰে তেতিয়াহে তেওঁলোকৰ জীৱন সুখময় হ'ব যদি কোনো মানুহে কিবা বিচাৰে আৰু সেই বস্তুটো পাবৰ বাবে যদি তেওঁ বিশ্বাসেৰে আগবাঢ়ে যি কাম কৰে সেই কামত যদি বিশ্বাস ৰাখে তেন্তে তেওঁ যি বিচাৰে তাকেই পাব পাৰে প্ৰকৃত ধৰ্ম এইটোহে যে যিটো বস্তু বা যিটো কাম মানুহে নিজৰ বাবে ভাল বুলি নাভাবে আৰু সেই বস্তুটো বা সেই কামটো মানুহে আনৰ বাবেও ব্যৱহাৰ কৰিব নালাগে ভগৱান শ্ৰীকৃষ্ণই কৈছে যে সকলো প্ৰাণীয়ে মোৰ বাবে সমান না মই কাৰোবাক বেছি ভাল পাওঁ নাই কাৰোবাক কম কিন্তু যি ব্যক্তিয়ে বা যিজনে মোক অন্তৰৰ পৰা ভক্তি কৰে কিন্তু তেওঁৰ প্ৰয়োজনত মই সদায় সহায় পাওঁ